প্রথমতে মই বোল এটা লৈছো তাতে মই ময়দা দুকাপ এয়া লৈছো চালি লম ময়দা দুকাপ যাতে গুটা হৈ না থাকে একো আৰু ভালদৰে খছিব পৰা যায় নিমখ অকমান দিলম আৰু লগতে ৰিফাইন অকমানো দিম তাৰ পিছত কুহুমিয়া গৰম পানী দি পেলাই ময়দাখিনি খছিলম এয়া হৈ গল খছি আৰু ইয়া আধা ঘণ্টাৰ কাৰণে মই ৰেষ্ট লব ৰেষ্ট দিম ময়দাখিনি তাৰ পিছত এয়া মাংসখিনি মই মিক্সিত মাৰি লম এয়া মাংস মিক্সিত মৰা হল তাৰ পিছত আলু লৈছো এটা আলুটো পিহি লৈছো এয়া তাৰ পিছত মাংসখিনি লগত মই প্ৰথমতে মাংসখিনি লগত মই কাটি লোৱা পিয়াজ দিম তাৰ পিছত নহৰু কাটি লোৱা তাৰ পিছত ইয়া কাটি লোৱা জলকীয়া তাৰ পিছত আদা এইবোৰ সব দি পেলাই মই মিক্স কৰি লম গোটেইখিনি ভালদৰে তাৰ পিছত মই নৰসিংহ কাটি থৈছিলো এয়া নৰসিংহখিনিও মিক্স কৰি লৈছো আলুখিনি দি দিম আলুখিনি দিও মিক্স কৰি লম ভালদৰে যাতে আলুখিনি গোটা হৈ নাথাকে ভালদৰে মিক্স কৰিব লাগিব আলুখিনি নহবা গোটা গোটা হৈ থাকিব ডাঙৰ ডাঙৰ হৈ থাকিব গোটা গোটা মিক্স কৰি লৈছোঁ ভালদৰে তাৰপিছত নিমখ অকণমান মছলা দিম এচামুচ চৰি দুচামুচ দিম তাৰপিছত হালধি আধা চামুচ দিব আপোনালোকে এয়া জলকীয়া গুড়ি দিলোঁ তাৰপিছত এই গোটেইখিনি দিয়াৰ পিছত মই মিক্স কৰি ল'ম গোটেইখিনি ভালদৰে তাৰপিছত ইয়া ময়দাখিনি এতিয়া মই ভালদৰে খচি ল'ম ময়দাখিনি বেলাৰ আগতে মই বেলনাখনত ৰিফাইন অকণ সানি লৈছোঁ ৰিফাইনখন সানি লৈছোঁ যাতে ময়দা গুড়ি দিবলগীয়া নহয় তাৰপিছত এয়া ময়দাখিনি কাটি লৈছোঁ এতিয়া মই বেলি ল'ম কেইটামান বেলি ল'ম চাৰি পাঁচটামান ৰুটি টাইপত বেলি ল'ম চাৰি পাঁচটামান বেলাৰ পাছত তাৰপিছত মাংস দি পেলাই আৰু মাংসৰ মিক্সখিনি দি পেলাই এটা এটাকৈ বনাই যাম মই এনেদৰে আপোনালোকে মাংসখিনি ওপৰত দি পেলাই ধুনীয়াকৈ এনেকৈ মেলি দিব এনেকৈ ওপৰ ফালৰ পৰা আৰু এটা দি পেলাই এনেকৈ ধুনীয়াকৈ মিলাই দিব আৰু এনেকৈ হেঁচি দিব ছাইডকেইটা যাতে মাংসবোৰ ওলাই নাযায় ধুনীয়াকৈ হেঁচি পেলাই দিলেহে নহবা তাৱাত দিয়াৰ পাছত ওলাই যাব মাংসবোৰ সেইটো কাৰণে ভালদৰে আপোনালোকে হেঁচি দিব এনেকৈ এয়া হৈ গ'ল এটা ৰেডি আৰু দুটা তিনিটামান বনাই লওঁ মই তাৰপাছত তাৱাত দিম আৰু সেই একেদৰে আৰু এটা বনাই লৈছোঁ ছাইডকেইটা ভালকৈ টিপিব আপোনালোকে নহ'বা মাংসবোৰ ওলাই যাব মাংসবোৰ ওলাই গ'লে জ্বলি যাব তেলত সেইটো কাৰণে ভালদৰে আপোনালোকে এনেকৈ টিপি ল'ব হৈ গ'ল এয়া আমাৰ ৰেডি হৈ গ'ল এতিয়া তাৱা গৰম কৰি ভাজিব লাগে আৰু তাৱা গৰম হৈ গ'ল তাৰপাছত এয়া দিছোঁ এটা এনেকৈ অলপমান ভালদৰে সিজিবলৈ দিম কাৰণ বস্তুটো ডাঠ হৈছে যিহেতু ডাঠ হোৱাৰ কাৰণে পটককৈ সিজি নাযায় সেইটো কাৰণে অলপমান সিজাই ল'ম ভালদৰে তাৰপাছতহে তেল দিম তেল অলপ দি দিব আপোনালোকে এয়া মই দি দিছোঁ তেল
তেল দুচামচ দিম যাতে ভালদৰে ভিতৰ ফালেও সিজে বস্তুটো। তেল দিয়াৰ পিছতো ভালদৰে আপোনালোকে হিলাই ল'ব, এলুটি হিলুটি কৰি পেলাই ধুনীয়াকৈ মানে হেঁচি হেঁচি ভালদৰে সিজাব। এয়া হৈ গ'ল আমাৰ মাংস। মাংসখিনি ভালকৈ সিজিলে ভিতৰত। এয়া মই এতিয়া কাটি পেলাই আপোনালোকক দেখাম কেনেকুৱা হৈছে ভিতৰটো। এয়া চাওক, মাংসখিনিও ধুনীয়াকৈ সিজিছে আৰু খাবলৈও খুব টেষ্টি হৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, আজিলৈ ধন্যবাদ, বাই বাই।